নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আহিছে আপোনালোকৰ কাৰণে এটা ভাল খবৰ, অসম চৰকাৰৰ চাকৰি আপোনালোকৰ 400টা পদৰ ফাইনেল ৰিজাল্ট ঘোষণা কৰিছে। তো ৰিজাল্ট ঘোষণা কৰাৰ লগতে আপোনালোকৰ যিখিনি এপইণ্টমেণ্ট হয়, এপইণ্টমেণ্টখিনিও তেওঁলোকে 31 জানুৱাৰীত প্ৰদান কৰিব। লগতে যি 728টা ষ্টাফ নাৰ্ছৰ পদ আছিলে, তো তেওঁলোকৰ লিষ্ট আগতে ওলাই আছে, মেৰিট লিষ্ট। তো যোনখিনি 728 ষ্টাফ নাৰ্ছ আছে তেওঁলোকেও নিযুক্তি পত্ৰ পাব। লগতে 400টা পদৰ নিযুক্তি পা দিয়া হ'ব আপোনালোকক। তো ফুল ইনফৰ্মেশ্যনখিনি চাবৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, লগতে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাৰ জৰিয়তে আপোনালোকে ইনফৰ্মেশ্যনখিনি চাব পাৰিব। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব আমাৰ অফিচিয়েল ৱেবছাইট assamjobsnews.com। টু শ্লাইড আপোনালোকে তললৈ আহিব, ইয়াতে দেখা পাইছে ANSM আসাম ৰিজাল্ট 2020, ইয়াতে 400 ছাৰ্ভেলেঞ্চ ৱৰ্কাৰ পোষ্ট। তো যোনখিনি কেণ্ডিডেটে 400 পদত আবেদন কৰিছিলে হায়াৰ ছেকেণ্ডেৰী, তো এই পোষ্টখিনি কণ্টেক্সুৱেল হয় আৰু আপোনালোকে নিশ্চয় গম পাইছে। আৰু তাৰে যিটো ইণ্টাৰভিউ হয়, ইণ্টাৰভিউটো অনুষ্ঠিত হৈছিল 18 আৰু 19 ছেপ্টেম্বৰতে অনুষ্ঠিত হৈছিল। আৰু তেওঁলোকৰ এখন এতিয়া লিষ্ট আহিছে ৰিজাল্ট, যোনখিনিয়ে পাছ কৰিলে তেওঁলোকক 31 জানুৱাৰী তাৰিখে আপোনালোকক এপইণ্টমেণ্ট লেটাৰ প্ৰদান কৰা হ'ব আৰু যাব লাগিব গুৱাহাটীলৈ। এইখন হৈছে অফিচিয়েল নটিছখন, ইয়াতে উল্লেখ কৰা আছে 728টা ষ্টাফ নাৰ্ছ আণ্ডাৰ ANSM এণ্ড 400 ছাৰ্ভেলেঞ্চ ৱৰ্কাৰ কণ্টেক্সুৱেল। তো তেওঁলোকক ইয়াতে দিছে শুক্ৰবাৰ 31 জানুৱাৰী GMCS অডিটৰিয়াম, আৰু ইয়াতে ভাঙাগড় গুৱাহাটীটো GMCS যিখন আছে গুৱাহাটী ভাঙাগড়, তাতে আপোনালোকৰ প্ৰদান কৰা হ'ব ছিলেকশ্যন যিখন লেটাৰ হয় এপইণ্টমেণ্ট 31 জানুৱাৰী। তো আপোনালোকে GMC ভাঙাগড়লৈ যাব, তাতে পাই যাব তেওঁলোকৰ যিটো অফিচ হয়। আৰু পোষ্টটো নাম হৈছে নিশ্চয় কমলে ছাৰ্ভেলেঞ্চ ৱৰ্কাৰ, 400 পদ আছিলে, এড্ৰেছ দিয়া আছে, এপইণ্টমেণ্ট লেটাৰ ডেট দিয়া আছে। আৰু এতিয়া মেইন কথা হ'ল, আপোনালোকে ইয়াতে এখন দিয়া আছে অফিচিয়েল নটিছখন অলৰেডি জনোৱা হ'ল, ৰিজাল্টখিনি চাবৰ কাৰণে ক্লিকত গুচি যাব। ধুনীয়াকৈ ৰিজাল্টখিনি দিয়া আছে 400টা কেণ্ডিডেটৰ, 400জনৰ। অফিচিয়েল ৱেবছাইটো ইয়াতে দিয়া আছে ANSM আসামৰ। আৰু যোনখিনি আপোনালোকৰ ফ্ৰেণ্ডে আবেদন কৰিছিলে তথা ইণ্টাৰভিউ দিছিলে, তেওঁলোকলৈ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। লগতে তেওঁলোকৰ সুবিধাৰ কাৰণে ফেচবুকত আপোনালোকে ইয়াতে ক্লিক কৰি পষ্টটো শ্বেয়াৰ কৰি দিব, লগতে হোৱাটছআপৰ অপশ্যনটোত ক্লিক কৰিব। আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে, হোৱাটছআপৰ গ্ৰুপ আছে, তেওঁলোকলৈ পষ্টটো শ্বেয়াৰ কৰি দিব। তেওঁলোকে ইজিলি আহি পিনি ইয়াতে ৰিজাল্টখিনি চাব পাৰিব আৰু ইনফৰ্মেশ্যনখিনি পাই যাব। আৰু বাকী যিখিনি আপডেট আহি থাকে সেইখিনি চাবৰ কাৰণে আপোনালোকে যিটো ইয়াতে হোম অপশ্যন দেখা পাইছে, হোমত যাব পাৰে। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।